নমস্কাৰ মই বিনয় কাশ্যপ ফেট টু ফিট চেনেলক জনাইছো যোৱা এক বছৰ ধৰি মই ৱেইট লছ জাৰ্ণিত আছো ইভেন এতিয়াও আছোঁ মই যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ মোৰ বডি ৱেট এশ বিয়াল্লিছ কিলো আছিল আজিৰ ডেটত মোৰ বডি ৱেট হ'ল টু মই অলমষ্ট সত্তৰ কেজি বডি ৱেট কমালো এতিয়া বহুত মানুহৰ ডাউট হয় যে আপুনি কেনেকৈ কমালে কি কৰিছিল কিবা মেডিচিন লৈছিল নেকি বা কি আপোনাৰ কমোৱাৰ কি ৰহ্য় আছে যে আপুনি সত্তৰ কিলো এক বছৰত কমাইছে চাৰ কাৰণে বহুত চেক্ৰিফাইচো কৰিছো প্ৰপাৰ নিজকে কষ্ট দিছো তাৰ কাৰণে আমি মই সদায় ফ'ল' কৰিছিলো ডি থ্ৰী ডি থ্ৰী মানে হ'ল ডিচিপ্লিন ডেডিকেশ্যন আৰু ডিটাৰ্মিনেশ্যন এই তিনিটা বস্তু মই সদায় লগত লৈ চলিছিলো আৰু লগতে বহুত প্ৰশ্ন আহে যে আপুনি কি খাইছিল কি খাই খোৱাটো কি চব মানুহৰ খালী এটাই ধৰণা কি যে খালে হে আপোনাৰ বডিটো ফিট হ'ব কি খালে মানে কমকে খালে ফিট হ'ব বেছিকৈ খালে ফিট হ'ব প্ৰটিন খালে ফিট হ'ব কাৰ্বহাইড্ৰেট কম খামে বেছি খামগৈ এই আটাইবোৰ কনফিউজনত আছে চ' ফাৰ্ষ্ট কথা হ'ল কি আপোনাৰ মেটাবলিজিম আপুনি প্ৰথমতে ঠিক কৰিব লাগিব আপোনাৰ লিভাৰ ফাংচন ঠিক কৰিব লাগিব আপুনি লিভাৰ ঠিক কৰক ফাৰ্ষ্টতে এনেকুৱা একো বস্তু নাখাব যিটো বস্তু খালে লিভাৰত ষ্ট্ৰেছ পৰে তেনেকুৱা বস্তু আপুনি খাওক যিটো আপোনাক ইজিলি আপোনাৰ শৰীৰত লিভাৰে বঢ়ালে তাক ঠিক কৰিব পাৰে ফাইবাৰজাতীয় বস্তু খাওক যিটো খালে আপোনাৰ পেট গাত হেল্থ ঠিক থাকে যদি পেট আপোনাৰ ভালে থাকে তেনেহ'লে আপোনাৰ মনতে কয় যিকোনো বস্তু খালে আপোনাৰ লিভাৰে সেই বস্তুবিলাক আপোনাৰ জেগাই জেগাই পঠাই দিব মাচুল লগ পঠাব ভেই লগ পঠাব য'তে তাতে আপোনাৰ শৰীৰত য'ত দৰকাৰী নিউট্ৰিশ্যন লাগে তাত পঠাবই পঠাব সেইটো কাৰণে প্ৰথমতে আমি কি কৰিব লাগিব লিভাৰটো সুস্থ কৰিব লাগিব লিভাৰটো যিমানে সুস্থ ৰাখিব সিমানেই আপোনাৰ শৰীৰত পাহৰিয়ৰ কাৰণে ভাল মেটাবলিজম ইমপ্ৰুভ হ'ব আৰু যিমান মেটাবলিজম ইমপ্ৰুভ হ'ব সিমানে আপোনাৰ ৱেট লছ বা আপোনাৰ যি খাদ্য খায় সেইটো প্ৰপাৰ অৰ্গেনত যাব ইণ্টাৰমিডিয়েট ফাষ্টিং খুব ভাল বস্তু ইণ্টাৰমিডিয়েট ফাষ্টিং কৰা ভাল কিন্তু ইণ্টাৰমিডিয়েট ফাষ্টিং যদি আপুনি ষ্টাৰ্ট কৰে আৰু দিনটো যদি একো নাখায় প্ৰপাৰ নিউট্ৰিশ্যন নলয় তেনেহ'লে আপোনাৰ ইমিউনিটি লছ হৈ যাব যেতিয়া ইমিউনিটি লছ হৈ যাব তাৰপিছত শৰীৰটো একদম খুব ভাগৰুৱা ভাগৰুৱা লাগিব তাৰপিছত কেইদিনৰ পিছত আপোনাৰ কি হ'ব ইণ্টাৰমিডিয়েট ফাষ্টিংটো বাদ দিয়ক আপুনি এক্সাৰচাইজ কৰিবই মন নাযাব সেইকাৰণে প্ৰপাৰ নিউট্ৰিশ্যন সদায় ডাইট বেলেঞ্চ লব ছটাৰ পৰা ৰাতিপুৱা দহটালৈকে একো নাখায় কিন্তু যদি আপুনি নোৱাৰে ইন বিট আপুনি খাওক কিন্তু আপোনাৰ কনজামচন কিমান এটা হেল্ডি মানুহক কিমান কেলৰি লাগে সদায় মনত ৰাখিব কেলৰি ওঠৰশৰ পৰা বাইশৰ ভিতৰত ৰাখক কেলৰি যিকোনো প্ৰকাৰে য'ৰ পৰাই কেলৰি নাহক কিয় ওঠৰশৰ পৰা বাইশৰ ভিতৰত ৰাখক সেই মানুহটো জীৱনত সদায় হেল্ডি হৈ থাকিব যদি সেই কেলৰি ইনটেকটো যদি তিনি হাজাৰ চাৰে তিনি হাজাৰ চাৰি হাজাৰৰ ওপৰত গৈছে যায় তেনেহ'লে সেই মানুহটো জীৱনটো হেল্ডি নহয় বস্তু নাখাওক ইনটেকটোৰ ওপৰত আপুনি আপোনালোকৰ শৰীৰত এটা খাদ্যৰ দৰকাৰ সেই খাদ্যখিনি কিমান হ'ব সেই কেলৰি কামটো আপোনালোকে কৰি লব কিন্তু আপোনালোকে সদায় মনত ৰাখিব যেতিয়া বয়স হৈ গৈ থাকে মানুহৰ প্ৰটিন ফাইবাৰ এইবিলাক খুব দৰকাৰ হৈ যায় মাচুল লছ হৈ গৈ থাকে মাচুল লছ হৈ গলে কি হব আপোনাৰ বল শক্তি কমি আহিব যদি নব্বৈ বছৰ এশ বছৰ বয়সত নিজে খোজ কাঢ়িব বিচাৰে প্ৰটিন ইনটেকটো ৰাখিব নিশ্চয় দায়িত্বৰ ভিতৰত আপুনি আহ আপোনালোকে সদায় মনত ৰাখিব যে ফাইবাৰ প্ৰটিন কাৰ্বহাইড্ৰেট এইবিলাক লাগিব লগতে ডাঙৰ বস্তু যিমান মিনাৰেলছ আছে মিনাৰেলছবিলাক খুব দৰকাৰ মিনাৰেলছ বিলাক লব আৰু পানী পানী খুব বেছিকে আপোনালোকে লোৱাটো ভাল কাৰণ কিয় পানী নাখালে আমাৰ শৰীৰত কি হয় প্ৰপাৰ্লি আমাৰ শৰীৰত আৰু আমাৰ ব্লাড লেভেলটো আপোনাৰ মেইনটেইন কৰি সেইকাৰণে চাব যে আপোনাক কিমান শৰীৰৰ পৰা পানীবিলাক হৈছে সেই পানীখিনি ভালকে ৰাখিব এই খোৱা লোৱা খিনি যদি আপোনালোকে ঠিক কৰিব পাৰে তেনেহ'লে মনত ৰাখিব কেলেৰিঠৰশ বা বাইশৰ ভিতৰত যদি ৰাখে তাত যদি মেক্সিমাম এমাউণ্টত মানে প্ৰটিন থাকে কাৰ্বহাইড্ৰেটাই কৰি তাৰ জেগাত ৰ বস্তু বিলাক ধৰক সেইবিলাক খালে আপোনাৰ শৰীৰটো সদায় মজবুত হৈ থাকিব আৰু নেক্সট কথা হল কি যে এক্সাৰচাইজ এক্সাৰচাইজটো লাগিবই আৰু এটা বস্তু মনত দেখিব কিছুমান মানুহক আমি দেখা পাইছো দুই ঘণ্টা তিনি ঘণ্টা পাঁচ ঘণ্টা এক্সাৰচাইজ কৰে ইমান একো আদাৰৱাইজ যদি আপুনি এজন এথলিট নহয় তেনেহ'লে ইমান কৰি ৰাখিব হ'লে আমি সদায় এক ঘণ্টা বা পঞ্চল্লিছ মিনিট এক্সাৰচাইজ সেইখিনি এক্সাৰচাইজ কৰক ৰানিং জগিং জিম যি ইচ্ছা থাকে কৰক আপুনি সেইখিনি কম্বিনেশ্যন ডাইটৰ লগত মিলাই লওক চাব যে আপোনাৰ বডি ট্ৰেন্সফৰ হ'বই মোৰ যদি এশ বিয়াল্লিছৰ পৰা হওক ছেভেণ্টি টু কিলো হ'ব পাৰিছে ওৱান উইডিন ওৱান ইয়াৰত আপোনালোক চবৰে হওক সেইকাৰণে সদায় ৰাতিপুৱা সোনকালে উঠি অলপমান নিজৰ শৰীৰটোক এক্সাৰচাইজ দিয়াৰ চেষ্টা কৰক ৰাণিং জগিং যিকোনো যে হওক এনি ইভেণ্ট এনি খেল খেল হ'ব পাৰে তাৰপিছত ডাইটটো ডায়েটটো এনেকুৱা ডাইট হ'ব যে যিটো ডায়েটে আপোনাক এনাৰ্জি দিয়ে আশা কৰো এই ভিডিঅ' বিলাকে আপোনালোকক নিজৰ শৰীৰটো মেনেজ কৰাত অলপ সহায় কৰি লওঁ মই যিখিনি যিখিনি মই পাইছো মই সেইখিনি আপোনালোকৰ লগত গৈছো আৰু যদি কিবা ডাউট থাকে কমেণ্ট বক্সত লিখিব মই এইটো আপোনালোকক নিশ্চয় ৰিপ্লাই কৰিম ধন্যবাদ